নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি অসমৰ ল'ৰা ছোৱালীৰ বাবে টোটেল চাৰিটা বিভাগত চাকৰি মুকলি হৈছে আৰু আজি বেছিভাগ মেট্ৰিক পাছ কৰা আৰু এইচ এছ পাছ কৰাসকলৰ বাবে পদ মুকলি হৈছে। ভিডিঅ'টো শেষলৈকে চাব। এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে চাই ল'ব, প্ৰথম যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে DLSA ডিমা হাছাও ৰিকুৱাৰমেণ্ট 2021 ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে পদটোৰ নাম হৈছে পেৰালিগেল ভলেণ্টিয়াৰৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 18টা আৰু ইয়াৰ বাবে যিসকলে মেট্ৰিক পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি লৈ ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে সেই ৰিকুৱাৰমেণ্টটো আপোনাৰ ৰেইন ফৰেষ্ট ৰিকুৱাৰমেণ্টৰ ফালৰ পৰা মুকলি হৈছে। RFRI যোৰহাট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা আপোনাৰ লোৱাৰ ডিভিজন ক্লাৰ্ক আৰু টেকনিকেল এছিষ্টেণ্টৰ পদ মুকলি হৈছে। যদি আপোনালোকে লোৱাৰ ডিভিজন ক্লাৰ্কৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এইচ এছ পাছ কৰিব লাগিব আৰু লগতে আপোনালোকৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব, লগতে আপোনালোকে কম্পিউটাৰ টাইপিং জানিব লাগিব। আৰু যদি আপোনালোকে টেকনিকেল এছিষ্টেণ্ট পদটোৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ বায়'টেকনলজি থাকিব লাগিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি ল'ব। নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটি কোকৰাঝাৰ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে পদটোৰ নাম হৈছে আপোনাৰ গেষ্ট ফেকাল্টিৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে আপোনাৰ 32টা আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে আৰু এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগিব জানিব বিচাৰিছে তেতিয়াহ'লে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি ল'ব লাগিব। নেক্সট বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে পদ মুকলি হৈছে SBIৰ ফালৰ পৰা। SBI ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা আপোনালোকৰ বাবে মেনেজাৰ আৰু এছিষ্টেণ্ট মেনেজাৰৰ পদ মুকলিছে। টোটেল পদ মুকলি হৈছে 69টা আৰু যদি আপোনালোকে ইয়াৰ বাবে আবেদন কৰিম বুলি ভাবি আছে আৰু ডিটেইলছ পঢ়ি চাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ইয়াৰ লিংকটো ভিজিট কৰি এবাৰ সবিশেষ পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। এতিয়া চাই ল'ব এই পদবিলাকৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, প্ৰথমতে আপোনালোকে ডিছক্ৰিপশ্যনৰ যিটো লিংক পাব সেই লিংকটো এবাৰ ভিজিট কৰিব। ভিজিট কৰি যিসকল ল'ৰা ছোৱালীয়ে মেট্ৰিক পাছ কৰিছে সিহঁতে ডিমা হাছাও ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা যি 18টা পদ মুকলিছে তাৰ বাবে যদি আবেদন কৰিম বুলি ভাবিছে এবাৰ ইয়াত ক্লিক কৰি সবিশেষ পঢ়ি ল'ব। আৰু নেক্সট যিটো আপোনাৰ ৰেইন ফৰেষ্ট ৰিকুৱাৰমেণ্টৰ ফালৰ পৰা যোৰহাট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা লোৱাৰ ডিভিজন ক্লাৰ্কৰ বাবে আবেদন কৰিম বুলি ভাবিছে যিসকলে এইচ এছ পাছ কৰিছে সিহঁতে এবাৰ ইয়াত ক্লিক কৰি সবিশেষ পঢ়ি ল'ব পাৰে। নেক্সট যিসকল ল'ৰা ছোৱালীয়ে বড়োলেণ্ড ইউনিভাৰ্চিটি কোকৰাঝাৰ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা 32টা পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে সিহঁতে ইয়াত ক্লিক কৰিব। আৰু যিসকল ল'ৰা ছোৱালীয়ে SBI ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা মুকলি হোৱা 69টা পদৰ বাবে আবেদন কৰিম বুলি ভাবিছে সিহঁতে ইয়াত ক্লিক কৰিব। চ' বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকে লিংকটো এবাৰ ভিজিট কৰিব। ভিজিট কৰি পঢ়ি ল'ব। পঢ়ি লৈ যদি কিবা বুজি নাপায় তেতিয়াহ'লে কমেণ্ট কৰিব আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।